নমস্কাৰ আশা ৰাখিছোঁ সকলো ভালে আছে আজি মই পাঠ কৰিবলৈ লৈছোঁ এটা অতি দীঘল আৰু অতি সুন্দৰ কবিতা লাচিত ফুকন এটা বীৰত্ব ব্যঞ্জক আৰু দেশপ্ৰেমমূলক কবিতা কবি দেৱকান্ত বৰুৱা লাচিত ফুকন লাচিত ফুকন লাচিত ফুকন মোৰ স্বদেশৰ বীৰ দেশর কারণেই তাহানি এদিন যাচিলা নিজর হির দেশর কারণে মুক্তির হকে অন্যায় রধিবীর নর করিলা আরতি দেশর জয়শ্রীর দেশের কারণে শুনিলা এদিন মৃত্যুর আবাহন জাতির বুকুত জগাই তুলিলা দুর্মদ যৌবন পচয়া বিনায় যায় তার আরে আরে করুণ সুড়ে কোনে যেন কয় হাই এয়াহি বিৰাট গড় যি ঠাই এদিন বলিশাল হ'ল অপৰাধী মাতলৰ শুনিছোঁ বন্ধু ইব্ৰাহিমৰ কাহিনী বীৰত্বৰ দেৱতাৰ হকে পুত্ৰবুকোত সানিছিল ঘনজৰ সিদিনা আহিল দেৱদৌত নামি দূৰ সৰগৰ পৰা পুত্ৰ সন্তাৰী নামতে আজিও গৌৰৱময়ী ধৰা সেই অসমৰ ত্যাগৰ মূৰ্তি মাতুল ঘাটক নবি তোঁৱাৰ আৰতি কৰিলে সিদিনা অসম ভাগ্যৰবি দেশৰ বাতৰি শুনিবা নেবীৰ নিদিওঁ তোমাক ফাঁকি তোমাৰ অসম নাই আৰু আজি জকাতোহে তাৰ বাকী লুই তৰ এই বিশাল পাৰত নাই আৰু অসমীয়া মৰি সজি ঢুকাল সকলো চিন চাব নাইকিয়া অসমৰ এই কাম্যভূমিত চৰিছে গাধৰ পাল বুজা বৈ বৈ পৰিল কঁকাল ছিগিল পিঠিৰ ছিগিল ছাল তেওঁতো অকণো কাণ সাৰে নাই কটজে ৰঙেৰে চৰে এমুঠি দানাৰ কাৰণে সকলো প্ৰভুৰ পিছত লৰে প্ৰভুৰ কাষত কামৰ মূল্য স্বৰ ভুকুকিল পাই তাতো যে হবেও পাই আনন্দ নিৰূপাই নিৰূপায় হাই সময়ৰ সোঁত সিংহৰ হল সন্তান গাধ অদ্ভুত অদ্ভুত আনফালে হৌ আপোন অন্ধ নকল নবিষ্ দল মুক্তিৰণৰ মখ ফাইট কৰি ফাঁকি ৰালিছে ঢল পিয়ানো বজাই পূজাৰ আৰতি বেদীত মমৰ বাটি জ্বলাই আনিব দেশৰ মুক্তি পুৱা পদূষৰ ৰাতি দেশ জননীয়ে বিনাই শোকত শুনিয়েই আবাসন মুক্তি পলাল দেশীয়ে পূজাৰ অদ্ভুত আয়োজন স্বদেশ প্ৰেমৰ কোবাল সোঁত দেশ আজি তলমল স্বদেশৰ গছ স্বদেশৰ শিল স্বদেশৰ বাঁহ তল সকলোতেই আজি স্বদেশী কবিৰ কবি অন্তৰ জাগে দেশৰ মানুহ নেখাই মৰিছে সন্ধান কোনে ৰাখে বাহিৰত সৌহতে বিপ্লৱ অশেষ যত্ন কৰি আমি নিৰূপিলোঁ কানিৰ মূল্য কিমানতকেই ভৰি শাস্ত্ৰৰ তলি উদি হৈ গ'ল নেলাগিল নেলাগিল মাথুঠিত মৰাওশীত হালবালে লাগে কেইদিনো পৰা চিত ত্ৰিছ দিন আৰু এঘাৰ দিনৰ গছকত ঠাই পৰি দুশুনি অসম জননীৰ দেহী কোঙা হ'ল হাত ভৰি বক্তৃত আকাশ কঁপাই চিঞৰত টেটুফালি বাঁহৰ কামিত চোণ সানি লৈ ধৰোঁ আমি ৰণচালী বছৰি বছৰি স্মৃতিসভা পাতি বীৰ পূজা কৰি বীৰ তোমাৰ হাবাথুৰি খাওঁ বিচাৰি চাকৰি আদগাৰি আদাৰোগাৰ এয়ে সি অসম দেশ দুখৰ কাহিনী কিমান শুনিবা নপৰিব তাৰ শেষ দেশৰ মানুহ তুমিতো বুজিছা স্বদেশৰ এই গ্লানী তুমিতো দেখিছা মৰণৰ ছাঁ অসম আকাশ চানী স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বৰ্ড জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পিনে ক'ৰ্ড মন্ত্ৰীত্ব যাৰ শেষ কল্পনা এচেম্বলি যাৰ আশা সিনো কি বুজিব সেইবীৰ তোমাৰ লনদুৰ মদ ভাষা দেশৰ কাৰণে আজিও বিনাই হেজাৰ ডেকাৰ হিয়া দেশৰ সেনানী আকৌ মাথোন এবাৰ হুকুম দিয়া আকৌ এবাৰ শুনোৱা তোমাৰ লন আহ্বান বাণী আকৌ এবাৰ ৰঙা কৰি মৰো লৈ তৰ বগা পানী দেশৰ কাৰণে আজিও বিনাই হেজাৰ ডেকাৰ হিয়া দেশৰ সেনানী আকৌ মাথোন এবাৰ হুকুম দিয়া আকৌ এবাৰ শুনোৱা তোমাৰ ৰণৱ আহ্বানবাণী আকৌ এবাৰ ৰঙা কৰি মৰো লৈ তৰ বগা পানী ধন্যবাদ এইটো কবিতা আবৃত্তি কৰিলে আৰু সুন্দৰ হ'ব মই মাথো ভাৱ প্ৰকাশ হোৱাকৈ পাঠ কৰিবলৈ যত্ন কৰিছোঁ ভুলভ্ৰান্তি হ'লে ক্ষমা কৰিব যদি শুনি ভাল পায় অনুগ্ৰহ কৰি আপোনালোকে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ শুভৰাত্ৰি